অশোক বাটিকা এয়া আপোনাৰ সৰ্বধৰ্ম মন্দিৰ ৰামৰ এয়া সৰ্বধৰ্ম মন্দিৰ ইয়াতে আছে পঞ্চৱতীত সকলো ধৰ্মৰ দেৱ দেৱীসকলৰ মূৰ্তি ইয়াতে আছে ৰামৰ কলা ৰূপ শিৱৰাত্ৰিত নবনায় ৰামৰহে দেখুৱায় ইমান ধুনীয়া তোমাৰ এয়া হ'ল ৰামকুণ্ড এয়া হ'ল ৰামকুণ্ড গোদাবৰী নদী ৰামকুণ্ড গোদাবৰী জয় শ্ৰীৰাম ইয়াতে কুম্ভ মেলাও হয় এইটো কুম্ভ মেলা ঘাট ৰামকুণ্ড ইয়াত কুম্ভ মেলা ঘাট ৰামকুণ্ড হয় ৰামকুণ্ড গোদাবৰী নদী পঞ্চৱতী ৰামকুণ্ড
પછી